নমস্কাৰ মোৰ আন এটা নতুন ভিডিঅ' লৈ তোমালোক সকলোকে আদৰণি জনাইছোঁ আজি মই তোমালোকৰ নৱম শ্ৰেণীৰ ডক্টৰ মৃণাল কলিতাদেৱৰ যুঁজ নামৰ পাঠটো তোমালোকক পাঠ কৰি দিম কাহিনীৰ আধাৰত মই কৈ দিম গতিকে ভিডিঅ'টো ভাল পালে এটা লাইক কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিবা যুঁজ নামৰ পাঠটোত তোমালোকৰ প্ৰত্যেক ব্যক্তিৰে মনৰ মাজত হৈ থকা সেই যুদ্ধখনৰ কথা কোৱা হৈছে যিখন কেৱল নিজৰ ঠিক আছে যুঁজ নামৰ এই পাঠটো আৰম্ভ হয় বিদ্যালয়ৰ এটা শ্ৰেণীকোঠাৰ পৰা তাৰ আগতে তোমালোকে জানি লোৱা যে নিৰ্মল আৰু সিদ্ধাৰ্থ আছিল দুজন ভাল বন্ধু যি একে শ্ৰেণীতে পঢ়িছিল আৰু এজন আছিল পাণ দোকানী যি সৰু সৰু ল'ৰাৰ জীৱনৰ লগত খেলা কৰি খেলা কৰিছিল এদিন কি হ'ল নিৰ্মলহঁতৰ শ্ৰেণীকোঠাত টকা চুৰি হ'ল আৰু কেৱল সেইদিনাই নহয় আগতেও এনে কাণ্ড সংঘটিত হৈ আহিছে প্ৰশান্ত নামৰ ল'ৰাজনৰ বেগৰ পৰা টকা চুৰি হোৱাত সেই সিহঁতৰ শিক্ষক মহেন্দ্ৰ মাষ্টৰক গৈ ক'লে তেতিয়া একেধৰণৰ কাণ্ড হোৱাত শিক্ষকজনৰ খং উঠিল কাৰণ তেওঁ আগতেও তেওঁলোকক সাৱধান কৰি দিছিল যে যদি চুৰি কৰা ধৰা পৰ যিয়ে চুৰি কৰিছ তেতিয়া বিদ্যালয় এৰি একেবাৰে চিৰ দিনলৈ যাব লাগিব শিক্ষকজন খঙেৰে শ্ৰেণীকোঠালৈ আহি প্ৰশান্তক সৰহকৈ টকা অনাৰ বাবে ধমকি দি শিক্ষকজনে ছাত্ৰ ছাত্ৰীসকলৰ ফালে আগবাঢ়ি এফালৰ পৰা জেপ আৰু বেগবোৰ পৰীক্ষা কৰিবলৈ ধৰিলে সিদ্ধাৰ্থৰ বেগটো খুলি শিক্ষকজনে তালৈ কাঢ়াকৈ চালে কিয়নো টকা ওলাইছিল তাৰ বেগত প্ৰশান্তৰ পঞ্চাছ টকীয়া দুখন নোট হেৰাইছিল সিদ্ধাৰ্থৰ বেগটো আছিল দুখন সিদ্ধাৰ্থৰ বেগতো আছিল দুখন পঞ্চাছটকীয়া নোট আৰু বেলেগ কেইখনমান নোট ধৰা পৰাত সিদ্ধাৰ্থই তাৰ নিজৰ বুলি ক'লে আৰু কি ক'লে যে তাক মাকে দিছে শিক্ষকজনে ফাঁকি নামাৰিবি বুলি কোৱাত সিদ্ধাৰ্থই চিঞৰি উঠিল যে পৃথিৱীত পঞ্চাছ টকীয়া নোট কি অকল দুখনেই আছে নেকি তাৰ ব্যৱহাৰ দেখি সকলোৱে আচৰিত হৈ গ'ল হয়নে হতভম্ব হৈ গৈছে কাৰণ সিদ্ধাৰ্থৰে সিহঁতৰ শ্ৰেণী শিক্ষক মহেন্দ্ৰ মাষ্টৰক তেনে ব্যৱহাৰ আজিলৈকে কোনো কৰা নাছিল কিন্তু যদিও শিক্ষক শিক্ষকজন খঙাল আছিল তথাপি তথাপি তেওঁ নিজকে চম্ভালিছিল যিহেতু শিক্ষক হ'বলৈ ধৈৰ্য কি নিতান্তই প্ৰয়োজন হয় তেওঁ খং সামৰি শান্তভাৱে ক'লে হ'ব বাৰু কিন্তু যিদিনা প্ৰমাণ সহকাৰে হয়নে প্ৰমাণ সহকাৰে ধৰা পৰিবি সেইদিনা কিন্তু তোৰ শেষ দিন হ'ব সেইদৰেকৈ শিক্ষকজন গুচি গ'ল বিদ্যালয় ছুটী হ'লত সকলো ঘোৰা ঘূৰি গ'ল কিন্তু নিৰ্মলে নিজেই ইচ্ছা কৰিয়েই অলপ দেৰিকৈ গেটৰ বাহিৰলৈ ওলাইছিল যাতে সি সিদ্ধাৰ্থৰ আচল কথাটো জানিব পাৰে যে সি কিয় টকা চুৰি কৰিছিল সি ভাবি ভাবি গৈ থাকোঁতেই নিৰ্মলে সিদ্ধাৰ্থক ৰাস্তাৰ কাষত থকা পাণ দোকানখনত দেখা পালে সি জানিছিল যে সি তাতেই থাকিব পাৰে কাৰণ এদিন সি সিদ্ধাৰ্থক চিগাৰেট খোৱা দেখিছিল পাণ দোকানখনত কিন্তু আগতে সিদ্ধাৰ্থ তেনেকুৱা নাছিল সি বন্ধু বান্ধৱীৰ লগত খেলিছিল হাঁহিছিল ভালকৈ পঢ়িছিল কিন্তু দুদিনমানৰ আগৰ পৰা সি খিংখিঙীয়া গহীন শ্ৰেণীকোঠাত অকলে পিছফালে গৈ বহে শিক্ষকে ঘৰত কৰিবলৈ দিয়াবোৰ নকৰে সিদ্ধাৰ্থৰ মাক দেউতাকৰ বিষয়ে নিৰ্মলে ইকান সিকানকৈ শুনিছিল আৰু সিদ্ধাৰ্থক দেখি সঁচা যেনো লাগিছিল যে এনেবিলাকৰ কাৰণেও সিদ্ধাৰ্থৰ ওপৰত প্ৰভাৱ পৰিব পাৰে সেই সকলো ৰহস্যৰ উদঘাটন কৰিবলৈ পাণ দোকানখনৰ ওচৰলৈ আহিল যদিও সেই দোকানীজনক ভাল নাপাইছিল কিন্তু বন্ধুজনৰ কাৰণে আগবাঢ়ি আহিল আৰু তাক দেখি দোকানীজনে বিৰক্তিৰে দোকানী বিৰক্তিৰে ক'লে যে তোক কি লাগে কিন্তু যিহেতু নিৰ্মল সিদ্ধাৰ্থৰ বাবেহে আহিছে সেই সিদ্ধাৰ্থক লাগে বুলি কৈ সি সিদ্ধাৰ্থক ক'লে যে তোৰ লগত কথা আছে কথা আছে বুলি কৈ নিৰ্মলে দোকানখনৰ পৰা আঁতৰি আহিল পিছে পিছে সিদ্ধাৰ্থ সিদ্ধাৰ্থও আহিল কিছুদূৰ আহি দুয়ো ৰ'ল আৰু বেলেগ একো কথা নপতাৰ আগতে নিৰ্মলে সিদ্ধাৰ্থক ক'লে যে প্ৰশান্তৰ বেগৰ পৰা টকা কিয় চুৰ কৰিলি সিদ্ধাৰ্থই আত্মবিশ্বাস হেৰুৱাই পেলাইছিল কাৰণ সিয়েই টকা চুৰ কৰিছিল তথাপি সি ক'লে তহঁত সকলোৱে কিয় মোক সন্দেহ কৰ মই চুৰ কৰা নাই সেই বুলি কোৱাত নিৰ্মলে ক'লে যে তই মোৰ চকুলৈ চাই কোন চুৰ কৰা নাই অলপ সময়ৰ বাবে দুয়ো নীৰৱ হ'ল আকৌ নিৰ্মলে ক'লে তোৰ কি হৈছে মোক কবি ব্যাকুলতাৰে ক'লে সিদ্ধাৰ্থই একো নকয় তেনেকৈ সুধি থাকোঁতে সিদ্ধাৰ্থই পাৰ হৈ যোৱা চিটি বাছ এখনৰ পিছে পিছে দৌৰিবলৈ ধৰিলে আৰু বাছত উঠিল সি নিৰ্মলৰ মাত শুনিলে তোৰ কি হৈছে মোক ক'বই লাগিব সিদ্ধাৰ্থ সিদ্ধাৰ্থ সেইদিনৰ পৰা এসপ্তাহমান বিদ্যালয়লৈ অহা নাছিল নিৰ্মলে কোৱা কথাষাৰত যন্ত্ৰণাৰ দগ্ধ বুকুত যে শান্তিৰ স্বৰ বাজিছিল কাৰণ সিদ্ধাৰ্থক সেইদৰে ক'বলৈ কোনো নাছিল মৰম দিবলৈ কোনো নাছিল সিদ্ধাৰ্থৰ এনেকুৱা হৈছিল যে মহেন্দ্ৰ মাষ্টৰৰ বাক্যৰ মুখামুখি হোৱা সহজ কিন্তু নিৰ্মলৰ মুখামুখি হ'ব পৰাটো সহজ নাছিল তাৰ মাতত যদিও কঠোৰতা আছিল কিন্তু আছিল ভাল পোৱাৰ চিন সেয়ে তাৰ প্ৰশ্নৰ উত্তৰ দিব নোৱাৰি সিদ্ধাৰ্থই কেৱল মৌনতাৰ পথতহে ৰ'ব পাৰিছিল সিদ্ধাৰ্থ বহুত দিন হ'ল বিদ্যালয়লৈ যোৱা নাই সেই পাণ দোকানখনলৈও যাব পৰা নাই নিৰ্মলক লগ পাওঁ বুলি আৰু সিদ্ধাৰ্থ সিদ্ধাৰ্থৰ যি মনৰ বিষাদ আছিল তাক দূৰ কৰিবলৈহে সেই বেয়া বস্তুবোৰত হাত দিছিল হয়নে এতিয়া বিষাদবোৰেও বেৰি বেৰি ধৰিছে তাক তেনেকুৱা বিষাদ মানে তাৰ এনেকুৱা বিষাদ আছিল যিবোৰ অনিশ্চয়তা আৰু যিবোৰে অনিশ্চয়তা আৰু ভীতিৰ ভাৱ জগাই সম্পূৰ্ণ গ্ৰাস কৰিবলৈ আহিছিল মাদক দ্ৰব্য হওক ধূম্ৰপান হওক বেছিকৈ কৰি থাকিলে হাত ভৰিবোৰ কঁপি থাকে সিদ্ধাৰ্থৰো সেই কঁপনি বাঢ়ি আহিছিল তাৰমতে যিসকল সিদ্ধাৰ্থৰ আপোন মানুহ পিতৃ মাতৃ নিৰ্মল পাণ দোকানীজন কাৰণ সিহঁতক সৰুৰ পৰাই লগ পাইছিল হয়নে সৰুতে সৰুৰ পৰাই পাইছিল কিন্তু তাক সকলোৱে এৰি তাক এনে অৱস্থালৈ ঠেলি দিছে যে সি কাৰো সৈতে খুলি কথা পাতিব নোৱাৰা হ'ল কেৱল অকলশৰে থাকেই নিৰ্যানতাত চটফটাই থাকে আজি ইয়ালৈকে পাঠ কৰিলোঁ বাকীখিনি নেক্সট ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম ধন্যবাদ